পাঠদান করার পাছত 12টা এটা বা 2টা বজাত আমি ইয়াত উপস্থিত হই ইয়াত ক্লাস বিলাক তেখেতে নিয়ারি কই লৈছে এবাৰ কি রাজনীতি বিজ্ঞান বিভাগের অধ্যাপক হিসাবে তেখেতৰ কি অভিজ্ঞতা তেখেতৰ কি অভিজ্ঞতাপূর্ণ বক্তব্যৰে তেখেতে আমাক ধুনিয়াকে শিকাইছিল তেতিয়া যদিও মই মেজৰৰ ছাত্র আছিল রাজনীতি বিজ্ঞান বিষয়ত মোৰ সমানে আগ্রহ আছিল সেই সময়ত সাৰে তুলনামূলক সরকার বিষয়ত যিটো দ্বিতীয় কাকত আছিল সেই কাকতখন পঢ়াইছিল মই ভালকৈ মনত আছে ইংলেণ্ডৰ সংবিধান ইংলেণ্ডৰ সরকারের কার্য বিবরণীর কথা পড়াতে সাৰে সুন্দরকৈ তেখেতৰ ভয়েস মডুলেশনৰ জৰিয়তে ইংল্যান্ডৰ ৰজা আৰু ৰাণীৰ ক্ষমতা আমাক পঢ়াইছিল সাৰে কৈছিল দা কিং অর কুইন ক্যান ডু নো রং ৰজা আৰু ৰাণীয়ে কেতিয়াও ভুল নকৰে মই সাৰৰ সেই ভয়েস মডুলেশন মই জীৱনত পাহৰিব নোৱাৰো মই সাৰৰ ক্লাছবিলাক মই অত্যন্ত আগ্ৰহেৰে কৰিছিলোঁ আৰু সেইমতে মাননীয় ছাৰসকলৰ আশীর্বাদ শিৰধাৰ্য কৰি আমি এইখন মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰিছিলোঁ আৰু এতিয়া মই দক্ষিণ হাংমাৰা কলেজৰ এগৰাকী অসমীয়া বিভাগৰ অধ্যাপক হিচাপে কৰ্মৰত যিদিনাখন মই শুনিলোঁ যে হাতীমেদানী মহাবিদ্যালয়ৰ সেইগৰাকী 1998 চনৰ পৰা অধ্যক্ষ হিচাপে এই মহাবিদ্যালয়খনৰ গৌৰৱৰ দায়িত্ব এই মহাবিদ্যালয়খন পৰিচালনাৰ বাদ ধৰি নিজেই সম্ভালি এটা ভেঞ্চাৰ পৰ্যায়ৰ পৰা এই মহাবিদ্যালয়খনক প্ৰাদেশীকৰণ পৰ্যায়লৈ লৈ যোৱাৰ ক্ষেত্ৰত যিগৰাকী ব্যক্তিয়ে অহৰ্ষ কৰিলে নিজৰ জীৱনৰ গুৰুত্বপূৰ্ণ সময় ধূপৰ দৰে জ্বলি জ্বলি মমৰ দৰে জ্বলি জ্বলি এইখন মহাবিদ্যালয়ৰ শিক্ষাৰ্থী তথা এইখন সমাজত জ্ঞানৰ পোহৰ বিলালে জ্ঞানৰ সুগন্ধি বিলালে আজি সেইগৰাকী ব্যক্তি নিজৰ চৰকাৰী স্বীকৃতি অবিহনে ভাগ্যৰ ফেৰত সম্পূৰ্ণ উকা নিশ্চ হৈ এইখন মহাবিদ্যালয়ৰ পৰা 31 জানুৱাৰী তাৰিখে অৱসৰ গ্ৰহণ কৰিবলৈ বাধ্য হ'ল এই বাতৰি মোৰ কাৰণে আছিল অতিকৈ বজ্ৰাঘাত বাতৰি ছাৰৰ লগত মোৰ যি সম্পৰ্ক আছিল সেই সময়ত ছাত্ৰ একতা হোৱা নাছিল আৰম্ভণিতে বিভিন্ন অনুষ্ঠানৰ লগত জড়িত আছিলোঁ কেতিয়াবা যদি ছাৰৰ লগত অজানিতে কোনো ভুল ভ্ৰান্তি কৰিছিলোঁ আজিৰ এই বিদায়ৰ লগত মই ছাৰৰ পৰা মই নতহিলে ক্ষমা বিচাৰিছোঁ ছাৰ আমাক ক্ষমা কৰি দিব আমি হয়তো আপোনাসকলক যিমান শ্ৰদ্ধা জনাব লাগে সেই শ্ৰদ্ধা আমি জনাব পৰা নাই আজি আমি ওপৰত শিক্ষক হিচাপে কাম কৰি আছো একো এগৰাকী শিক্ষকৰ লগত শিক্ষাৰ্থীৰ যিটো সম্পৰ্ক এই সম্পৰ্ক শিক্ষানুষ্ঠানৰ এটা পৰিৱেশ ৰচনা কৰাৰ ক্ষেত্ৰত ইতিবাচক ভূমিকা পালন কৰে আজি আমিও বহু ছাত্ৰ ছাত্ৰীৰ লগত সম্পৰ্ক স্থাপন কৰিছোঁ কিন্তু এজন প্ৰাক্তন ছাত্ৰ হিচাপে আপোনাসকলৰ লগত যিখিনি সম্পৰ্ক মই স্থাপন কৰিছিলোঁ যদি ক'ৰবাত তাৰ কোনো হিন্দেৰি হৈছে তাৰ কাৰণে মই আজি এই অনুষ্ঠানত মই আপোনাসকলৰ পৰা ক্ষমা খুজিছোঁ আজি বিদায় এনেকুৱা কি শব্দ যি শব্দই প্ৰতিগৰাকী ব্যক্তিক কিছু সময়ৰ কাৰণে হয় অতিকৈ আৱেগিক কৰি তোলে কাৰণ ইয়াৰ এটা জগতৰ নিয়ম এটা জাগতিক নিয়ম এই নিয়মৰ বিপৰীতে আমাৰ কৰিব লগা একো নাই কাৰণ নিয়তিৰ সৈতে মানুহৰ সংগ্ৰামক মানুহৰ অসহায়তা যোগে যোগে প্ৰতীয়মান হৈ আহিছে এই ক্ষেত্ৰত আমি নিৰুপায় গতিকে সময়ৰ দাগ হিচাপে সেই মহান অধ্যক্ষগৰাকীক আজি আনুষ্ঠানিকতাৰ মাজেৰে বিদায় জনাব লগা হলেও তেখেতৰ অধ্যক্ষ হিচাপে দায়িত্বভাৰ পালন কৰাৰ যি একাগ্ৰতা যি কৰ্মনিষ্ঠা তেখেতৰ যি বিচক্ষণতা তেখেতৰ যি আপস্থীনতা মই দেখিছিলোঁ সেই বিচক্ষণতা একাগ্ৰতা আৰু কৰ্মনিষ্ঠাই নিশ্চয় এই হাতীমাৰী মহাবিদ্যালয়ৰ ইতিহাসত তথা এইখন সমাজৰ বুকুত তেখেতৰ নাম সোণালী আখৰেৰে লিপিবদ্ধ হৈ থাকিব মই এগৰাকী ছাত্ৰ হিচাপে তেখেতৰ শিষ্য হ'ব পাৰি মই নিজকে ধন্য মানিছোঁ আৰু মই আশা কৰিছোঁ ছাৰে যদিও সেই সময়ৰ আহ্বানত বিদায় ল'ব লগা হৈছে কিন্তু এই বিদায়ক ছাৰে যাতে বেছি দুখেৰে গ্ৰহণ নকৰি এয়া সময়ৰ আহ্বান বুলি গ্ৰহণ কৰি এইখন মহাবিদ্যালয়ৰ প্ৰতি ছাৰে সময়ে সময়ে সুদৃষ্টি দি এইখন মহাবিদ্যালয়ৰ উত্তৰোত্তৰ শ্ৰীবৃদ্ধিৰ ক্ষেত্ৰত যাতে সহায় কৰে লগতে বৰ্তমান আৰু প্ৰাক্তন শিক্ষাৰ্থীসকলৰ শিক্ষাগত উন্নয়নৰ ক্ষেত্ৰত আমাৰ সমাজখনক এটা উচিত গতি দিয়াৰ ক্ষেত্ৰত ছাৰৰ সহায় সহযোগিতা আমি সদায় কামনা কৰি যাওঁ মই বিশেষ একো নকওঁ সদৌ শেষত মই ছাৰৰ প্ৰতি মোৰ অত্যন্ত আনুগত্য প্ৰকাশ কৰিছোঁ এই বিদায়খনত যদিও ক'বলগীয়া বহুখিনি আছিল অত্যন্ত আৱেগিক হোৱাৰ ফলস্বৰূপে কথাবিলাক আচলতে ওলোৱা নাই টেলিছনে তেখেতৰ ৰচিন্দা বাৰ কবিতাত লিখিছিল সানসেট এণ্ড ইভিনিং ষ্টাৰ এণ্ড ওৱান ক্লিয়াৰ কল ফৰ মি এণ্ড মে দেয়াৰ বি নো মৰ্ণিং অফ দ্য বাৰ হৈ নাই পুট আউট টু দা চি মাৰ গলে ৰঙা বেলি সৰু তৰাটিয়ে দিয়ে মোক সাগৰৰ শেষ আহ্বান ওলাম যেতিয়া মই সাগৰৰ পিনে নুশুনো ঘাটত যেন কৰুণ কুৰন্দন ইয়াক কবি আশা ব্যক্ত কৰিছিল যেতিয়া মই এই পৃথিৱীৰ পৰা বিদায় লওঁ সেই বিদায়ৰ খণ্ডটো যদি আপোনালোকে দেখা বেদনা হুমুনিয়া হৈ যদি ভাৰাক্ৰান্ত কৰি পেলায় সেই বিদায়ৰ মুহূৰ্তটো মোৰ কাৰণে অতিকৈ
বিখাতগ্রস্ত হৈ পৰিব সেই কাৰণে মই আপোনালোকে হাঁহি মুখে বিদায় দিব ময়ো ছাৰক এই বিদায়ৰখনত যদিও বিখাতৰ অন্তৰ ভৰিছে মই ছাৰক হাঁহি মনেৰে এই বিদায় গ্ৰহণ কৰি আজি এই বিদায় সম্ভাষণ গ্ৰহণ কৰাৰ কাৰণে অনুৰোধ জনাইছো আৰু সদৌহেকত মই ছাৰৰ প্ৰতি সেৱা জনাই এটি গীতৰ কলিৰে মই মোৰ বক্তব্য সামৰিছো মোৰ গুৰু হ জনক মুদ্ৰ হত সূৰ্যৰ একত্ৰিত এক নক্ষত্ৰ গুৰু দক্ষিণা অবিহনে মানি বনে মোৰ শিষ্যত্ব অনামিকা অবিহনে বিক্ষত দক্ষিণা পাত্ৰ মই নহল যে একলব্য মই নহল যে একলব্য জেঠ মাহৰ তিথি পঞ্চমী এক সুৰৰ মঞ্চত গুৰুক দেখি পূজ্যজনক মই আদৰিলো তেওঁৰেই এটি গাই গীতৰ কলি বৰখিলো এক সুৰৰ অঞ্জলি বৰখিলো এক সুৰৰ অঞ্জলি মোৰ গান বহু আস্থাহীনতাৰ বিপৰীতে গভীৰ আস্থাৰ গান মই গান হওঁ কল্পনা বিলাসৰ বিপৰীতে সত্য প্ৰশস্তিৰ ধ্যান মোৰ গান হওঁ বহু আস্থাহীনতাৰ বিপৰীতে গভীৰ আস্থাৰ গান আবেগতে দুহাতেৰে বুকুত সাৱতি গুৰুৱে ক'লে মোক শুনা ভাইটি মোৰ সোণৰে সুৱগা সুৰৰে বন্যা আৰু বহুজন শুনাবা সেয়ে হ'ব তোমাৰ গুৰু দক্ষিণা সেয়ে হ'ব তোমাৰ গুৰু দক্ষিণা মোৰ গুৰু হনক মুদ্ৰৰ হত সূৰ্যৰ একত্ৰিত এক নক্ষত্ৰ উপস্থিত মৰমৰ ছাত্ৰ ছাত্ৰীসকল বিশিষ্ট অতিথিসকল মই বেছি নকওঁ ইতিমধ্যে বহুতে কৈছে সময়ৰ নাটনি মই প্ৰথমতে মোৰ মৰমৰ ল'ৰা ছোৱালীক অনুৰোধ কৰিছোঁ তেখেতৰ অৱদান তেখেতৰ চিন্তা তেখেতৰ বিকাশ যিমানে যিমানেই নহয় কিয় তেখেতৰ সকলোতকৈ এটা ডাঙৰ ত্যাগ কৰিছে যিটো জীৱনত কোনো মানুহে সেইটো ত্যাগ কৰিব নোৱাৰে গভৰ্ণমেণ্টৰ এটা পাৰ্মানেণ্ট চাকৰি কৰা মানুহ তেওঁ যদি কোনো মানুহ থাকিলে 1,60,000-80,000 টকা ভিতৰত হ'লেহেঁতেন তেখেত ৰিটায়াৰৰ পিছত 75,000-80,000 টকা বেতন পালেহেঁতেন পেঞ্চন হিচাপে সকলোখিনি ত্যাগ কৰি এই অঞ্চলত তেতিয়া ব্যক্তিগত থকা মানুহ অকল মূৰ্তী অকল চিন্তাবিদ অকল তেখেতক নিৰ্ণয় কৰিছিল যে আপোনাক আহিব লাগে এই কলেজখনক চম্ভালি ল'ব লাগে আৰু মই 1996ৰ পৰা 2004চনলৈকে তেখেতৰ তলতে মই চাকৰি কৰিছোঁ তেতিয়া এই মহাবিদ্যালয়খন হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী একেলগে আছিল আজি আমাৰ ঠাইখন পঢ়ি থকা আমাৰ গৌৰৱ ডক্টৰ মুজিবুৰ ৰহমান হেড অফ দ্য এছামিজ চাৰ্চ অংলা তেখেত মেজৰ প্ৰথম আমাৰ বিশ্ববিদ্যালয় কিতাপ নাছিল আমি বহুত কষ্টকৈ পঢ়াইছিলোঁ ডিগ্ৰী তেতিয়া ডিগ্ৰী ক্লাছ হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী লৈ আছিল মই যিমান দিনলৈ চাকৰি কৰিছোঁ মই তেখেতক এ টু জেড দেখিছোঁ আপোচ বিহীন এজন ব্যক্তি যদি ভাৰতবৰ্ষৰ জিলাত আছে তেখেত ডক্টৰ ভক্তিয়াৰ আৰু প্ৰশাসনৰ কাৰণে বিশেষকৈ এইটো এটা প্ৰশাসন হাইছেণ্ডেৰী মহাবিদ্যালয় অধ্যক্ষ হিচাপে ভেঞ্জাৰৰ যিটো লেভেল গোটেই অসমৰ ভিতৰত আপোচ বিহীন এজন ব্যক্তি তেখেত নিষ্প্ৰত হৈ আছিল মহাপ্ৰসাদো নিষ্প্ৰত আছিল ময়ো যদিও কলেজত নিষ্প্ৰত আছিলোঁ টকা আছে খাবলৈ পোৱা নাই আৰু তেখেত এনেকুৱা এজন মানুহ আছিল ছেকেণ্ডাৰী আৰু হায়াৰ একেলগে অফিচবিলাক থাকে আমি সকলো গম পাওঁ ইমান চেলেঞ্জত অফিচাৰৰ লগত আৰ্চ কোশ্চন কৰি গৈছে কিয় নহ'ব দিব লাগিব তেখেত পিছফালে চোৱা নাই নিজৰ হৰ অংগাৰ চোৱা নাই সকলোখিনি চৰকাৰে জলাঞ্জলি দি এই ভেঞ্চাৰ কলেজত তেওঁ যিটো অৱদান দি গ'ল এই অঞ্চলটো বাদে দিয়ক জিলাখনৰ কোনো ব্যক্তি এটা পাহৰিব নালাগে মই বিশেষকৈ আমাৰ এই মহাবিদ্যালয়ৰ বিভিন্ন বিভাগত শ্ৰদ্ধা এজন শিক্ষকসকলক মই অনুৰোধ কৰিছোঁ যে চাকৰি 60 বছৰ হ'লে যাব আমাৰ MDC পইচা বহুতে কৈছে মোৰো হয় ময়ে গুচি যাম কিন্তু মানুহজন যাতে গুচি নাযায় তাৰ বাবে আপোনালোকক মই পৰ্যায় অনুৰোধ কৰিলোঁ যিকোনো সময়ত যিকোনো প্ৰয়োজনত তেখেতক মূল্যায়ন কৰিলে আপোনালোকে বহুত সহজ হ'ব কাম কৰিবলৈ বহুত সহজ হ'ব আপোনালোকৰ তেখেতৰ আঁচ এটা আছিলে আমাৰ নিৰ্বাচন ছাৰে কৈছে চাৰ্চ আপোনালোকে নিজেই জানে কিমান ডেঞ্জাৰ বিভাগ এটা এটাকৈ বিভাগৰ পাৰ্মিশ্যন কনকাৰেণ্ট আপোনাৰ ইনস্পেকশ্যন কিমান প্ৰশ্ন কৰিছে তেখেতে আমি জানো কাৰণ তেতিয়া আমিও চাইন্সত ভাবিছোঁ মই আজি তেখেতৰ এই সন্দিকখনক আমি যিমান বছৰ তেখেতৰ তলত চাকৰি কৰিছিলোঁ
জমা হয়েছিল পেপার 1 লাখ টাকা গোহাটি বিশ্ববিদ্যালয়ে জমা করা হয়েছিল আরফুল সুমদির হিসাব যে কলেজের পান্ডান বা ভক্ত জীবনের রাজায়িত্ব এইখানের উপর অংশে এই মামলা করেছিল বলা হয়েছে গোহাটি সাধারণত এই অঞ্চলের মামলা মানুষের প্রতিজনের ঘরে ঘরে বেরিয়ে তার উপর করা দান সাবস্ক্রিপশন সংগ্রহ করা হয়েছিল প্রায় 6000 গ্রাহকের থাকি যেটা বিধায়ক মাননীয় আদিল হোসেন সাহেবের গাড়ি লড়ে আমি তেখেতের প্রাটালতে আমি 6000 মানুষ থাকি ফেলাই 6000 গ্রাহকের করা চান না বরঙ্গুনি কালেকশন করে আনছি কেতলা কলেজের অবস্থা আজির দরে আছে আজি যেটা অবস্থা হয়েছে মোটামুটি ভাবে এটা আমি পর্যায়ত হয়েছি এটা বহুত অভাব আছে আন্তর্গাঁথনির এটা বহুত অভাব অভিযোগ আছে সেগুলা হয়তো একদিনে সম্ভব হব লাগে লাগে হয়তো সম্ভব হব সেদিন আমার মিটিংত আদরণীয় সভার মিটিংত আমার বর্তমানের বিধায়কজনে আমার যথেষ্ট উৎসাহিত করেছে কলেজের উন্নয়ন করবে বিভিন্ন কাম কাজ হাতত দেওয়া হয়েছে বলে তেখেতে ঘোষণা করেছে আৰু তেখেতৰ দিনত তেখেতে কৈছে যিমান পাৰো মই চেষ্টা কৰি যাম কলেজত আন্তঃগাঁথনিবিলাক উন্নয়ন কৰাৰ কাৰণে যেনেকৈ আমাৰ ছায়েন্সৰ ক্লাছৰ এতিয়াও নাই লগতে আমি কোনো মতে ছায়েন্সৰ ক্লাছবিলাক কৰি আছো আৰু অতি সোনকালে হয়তো 10-15 দিনৰ ভিতৰত এটা ইনস্পেকশ্যন আহিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফলৰ পৰা সেই সময়তো আমাৰ ছাত্ৰ ছাত্ৰীসকলে অলপ সচেতন হ'ব লাগিব যাতে ইনস্পেকশ্যন টীমে আমাৰ মহাবিদ্যালয়খন পরিষ্কার ইন্সপেকশন করে যাতে সন্তুষ্টি লই যায় আর তার পরিপ্রেক্ষিত যাতে একটা পজিটিভ রেজাল্ট আমার কারণে হয় কেউ একটা পর্যায়ে এইবিলাক কামত ছাত্রছাত্রীসকলের সহযোগিতার প্রয়োজন আছে ইন্সপেকশনের সময় ইন্সপেক্টরসকলে কলেজের অন্যান্য তথ্যপাতি ডাটা ইত্যাদির লগতে ছাত্রছাত্রীসকলের উপস্থিতিরও একটা ফেভারেবল একটা বুঝল ছাত্রছাত্রীসকলক অনুগত করেছো যে ইন্সপেকশনের সময় যাতে তেওঁলোকে অতি ডিসিপ্লিনারে ডিসিপ্লিন হব আমার ইন্সপেক্টরসকলক ইন্সপেক্টরসকলের মতন সহযোগ করে বাকি নাগর কথা নাগর কাম এতিয়াও সরকারি অবস্থা সরকারিভাবে কঠিন নির্দেশনা দাঙি নির্দেশনা দিয়ে দিছে অলরেডি যদি এপ্রিল মাসের ভিতরে তাই আমি নাগর কামে বরখাস্ত করব না আরো তো হলে আমার যেরকম প্রবক্তা ইয়াত কাম করব তেওঁলোকের সর দরমহার 20% কাটি লব তারপরে যদি আমি নগর কাম নকরি লহে লহে এটা সময় দরমহা বন্ধ হয়ে যাব আর তার পরবর্তী সময় ইয়াত অধ্যয়নরত ছাত্র ছাত্রী সকল যে মানপত্র ডিগ্রি সেটা ক্যান্সেল করার চেষ্টা তেমন হাতত গতিকে সমূহ অধ্যাপক আর সমূহ অধ্যাপক অধ্যাপিকা আর ছাত্র ছাত্রী সকল এই বিষয়ে কব লগা হয়েছে যে আজি নাকের কামত নাকে ডাইরেক্টলি ছাত্র ছাত্রী সকলের যোগাযোগ স্থাপন করব অনেক সামনে কেনেকুৱা কিমান কিমান মানে কি ক্লাস কৰিছে কেনেকুৱা পারফরমেন্স তোমালোকে ভাল পাইছা নে বেয়া পাইছা ইত্যাদি ইত্যাদি কিবা এটা কেনে ধৰণৰ কষ্ট কৰিব সেটা সেইটো যিটো কথা আমি নাজানিম কাৰণ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীলৈ ইমেইল দিয়া হ'ব টেলিফোন নম্বৰ দিয়া হ'ব আৰু সেই মতে ছাত্ৰ ছাত্ৰীসকলৰ লগত ডাইৰেক্ট তেওঁলোকে নাকি কথা পাতিব বাকী যিবিলাক তথ্যপাতি আমি যিমান ধৰিম সেই তথ্যপাতি লগতে কষ্ট কৰিব গতিকে ছাত্ৰ ছাত্ৰীসকল সজাগ হ'ব লাগিব অধিক পঢ়া শুনাৰ লগতে অধিক যত্নৱান হ'ব লাগিব এই কোন কোন সময়ত নাকৰ প্ৰশ্ন আহে অলপ প্রস্তুতি লোক লাগিব সারসকল অধ্যাপক অধ্যাপিকাসকলের আলোচনা করে এই বিষয়ে চিন্তা চর্চা করব বলে আশা করছি বাকি অধ্যাপক অধ্যাপিকাসকল অনুরোধ করেছো তেওঁলোকে নিজস্ব যে ডিউটি ডেইলি যে করবলগিয়া কাম সেইখিন উপরেও উপরিভাবে লাভের যেখানে কাম উইদিন এপ্রিল যেখানে টার্গেট সেইখানে ফুলফিল করব বা সেইখানে করার কারণে চেষ্টা করব বেশি আর দীঘলে না করো 10টার পরে বসে আসা আমি লাগিছে ভোক লাগিছে বিনায় বেলা সকলের পড়া কার্যকালের সময় হোক আচরণ দাবি ভঙ্গি যেখানে নিয়ম মাফিক আছে যেখানে করেছো তার কারণে ভোকের পড়া খারাপ হিসাব আছে জীবনে পরিশোধ করিতে আমি হে বন্ধু বিদায় বিদায় বিদায়
Saya
Selamat menikmati.